Hello everyone, welcome to my YouTube channel. Moi jabar moi notif video lo swagatam janaisu. Aha kor apnalok sokolo bhale ase. Aji hoise homebar aro 26 August aro ami goisu GNRC Uttor Guwahati GNRC usor thoka Hare Krishna temple loike tini dinia karja hosile teoloke Sri Krishna Janmashtami ayojon korise aro eya teolokor decoration khub dhunia hoise aro iman bhir gari pura jam lagi goise e ami bhitorot humai goisu. মানে এনেই হরে কৃষ্ণ মন্দিরত গৈছিল যদিও মানে জন্মাষ্টমীত কেতিয়াও যোৱা হোৱা নাছিল ভাবিলো এবাৰ যাওঁ আৰু ইয়া দেখিছেনে আমি সোমাব গৈ আছো কিন্তু ইমান ভিৰ হৈছে এটুত এফালে আছে প্ৰসাদৰ ৰাইট সাইডে আছে প্ৰসাদ খোৱা ঠাই আৰু লেফট সাইডে ওপৰত উঠি গলে মন্দিৰটো পায় আৰু ইমান ভিৰ আছিল মানে দুৰ্গা পূজাত কৈও মানে বেছি ভিৰ হৈছিল আপোনালোকে ভিডিওটো এনজয় কৰক মানে ভিৰ মানে কেনে বাকে ঠেলা হেসা কৰি হমছো ইয়া দেখিছেনে জন্ম সমুদ্ৰ আৰু মানুহ দুৰ্গা পূজাটো সাগে ইমান মানুহ নহয় এই ঠাইখিনিত ভিৰকে এই ঠাইখিনিত বেছি মানুহ হৈছে এফালে যেহেতু প্ৰসাদম প্ৰসাদ দি আছে আৰু এফালে মন্দিৰৰ ওপৰফালে যায় এতিয়া মন্দিৰৰ ওপৰফালে ওপৰত গৈছো আৰু এতিয়া আমি ভিৰ মন্দিৰৰ ভিতৰত সোমাই দৰ্শন কৰিম ভিতৰটা মানে এখিনি ভিডিও কৰিলো বেছি উছৰ পা কৰিব নোৱাৰিলো মানে ইমানে ভিৰ হৈছে মানুহবোৰ ৰখিব দিয়া নাই আৰু তেনেকে তা ছাই দৰ্শন কৰি পলাই উলাই আহি পৰিছে আমি এটা উলাই আহিলো আৰু অলপ আগতে আছে কৃষ্ণ জুলনা কৃষ্ণক জুলাব পাৰি তাত আমি এতিয়া যাম মানে জন্মাষ্টমীৰ কাৰণে বহুত ভিৰ হৈ আছে এনে হলে মন্দিৰটো খুবেই ধুনিয়া আপোনালোকে যদি যোৱা নাই এবাৰ হলেও যাব গধূলি সময়ত যাব গধূলি সময়ত গ'লে বেছি ভাল লাগে আৰু তাত ভোগ দিবলৈ ভোগ কিনিবও পায় তাতেই দোকান আছে আৰু ইয়াত কৃষ্ণ জুলনাত বহি আছে আমি এতিয়া অলপ জুলাম তাত ধুনীয়া প্ৰসাদ দি আছিলে যদিও লুচি ঘুগুনি পায়ক আমি ইমান ভিৰ হৈ আছে দেখিছেনে তো আমি গুচি আহিলোঁ প্ৰসাদলৈ নৰহিলোঁ 15 মিনিটমান লাইন পাতিলোঁ গুচি আহিলোঁ আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে ভিডিঅ'টো চোৱাৰ বাবে